সো বন্ধু অকল আহি গৈছো নতুন ভিডিও এটা লৈ। সো আজি চাও কত আহিছো আমি একদম মানাস ন্যাশনাল পার্কৰ মানে বেলেগ এটা সাইডেদি আহিছো, মানে ভিতরে দি যত কোনো মানে প্রটেস্ট বলে কোনো প্রটেক্ট নাই। বৃক্ষের মধ্যে আছে, চাও পাইছে এইটো এটা গছ হয়, আচ্ছা আমি পাতখিনি এনেকুৱা কাৰোবাৰ শৰীৰত যদি লাগে এইটো এইটো পাত মানে যাক আমি চুটকাৰ পাতা বুলি কওঁ, এইটোৰ পাত যদি লাগে পুরো একদম জ্বলি যাব, মানে তাতে সাল সাল উঠি যাব, মানে পুরো খুজুলি হব এক মিনিটতে। সো এইটোহে সেইটো কাজ, কিন্তু আপনার এইটো যেটো সাইড আছে এইটোরে চুলে একো নহয়। সো খুব সাবধান থাকব লাগব। সো চাব পাইছে কিমান জঙ্গল হয়, এইটো হল মানাস ন্যাশনাল পার্কের মানে এনেকুৱা এটা ঠাই যত মানে বহুত ডেঞ্জার হয় প্লেসটো। এই সন্মুখত একটা নদী দেখা গৈছে, এই বম নদী, মানাস ন্যাশনাল পার্ক, মানাস ন্যাশনাল পার্ক যেটো নদী ওলাইছে মানাস নদী বলে কোৱা হয় এইটো হয়। সো আর সবাইছে, ঐ তোর বাদর কত চালি, ও এই পিনে এটা বান্দর, ও তাতে আমি মানে এটা যাব লাগব যিকোনো ভাবে, কিন্তু বেয়া লাগি আছে মানে এই অল্প মানে পানি হয়ে আছে, তো সেই কারণে এই কিছুদিন আগত পানি হয়েছে, এই ডাঙর গছটো পড়ে গেছে, মানে বহুত ডাঙর গছ হয়। তো আমি সেইটো পাৰত যাব খুজিছো, কিন্তু পানি বহুত বেশি হয় সেই কারণে এই গাছটো হওয়াতে আমি মানে পার হম এইপারে যাম আরো। মই নোৱাৰিম দ ল ব্লক সন্মুখলৈ দেখুৱাম আৰু যি আছে আৰু। কিন্তু কথা হ'ল ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, যে মানে ইমান কষ্ট কৰি আহিছোঁ মানে গোটেইকেইটাই ব্লক কৰি আছে, এটা এজনে কৈছে ছাবস্ক্রাইব কোনে কৰিব, সো গোটেইখিনি যদি ব্লক বনায় সো ব্লক এই পৰি গৈছে আৰু একদম, এই সাদত মানে গৈ আছে সো ভিডিওটো অলপ স্কিপ কৰিব লাগিব কাৰণ তাতে আমিও যাম, সো সম্ভৱতঃ কেমেৰা লৈ যাব নোৱাৰিম সেইকাৰণে স্কিপ কৰিব লাগে। সো তাৰপৰাই এইখিনি নামি চামি তাৰপৰা ইয়াতে আহিলোঁ আৰু। সো লাহে লাহে খোজকাঢ়ি ভিতৰলৈ গৈ আছোঁ আৰু, সো বলক সন্মুখলৈ। ঐ সুৰজ ভাই, ঐ সুৰজ, সো মানাস বুলিলে আৰু একো নহয় মাথো জংগল, সো চাৰিপিনে দেখা পাইছে জংগলে জংগল একদম পুৰা, ঈশ্বৰৰ কৃপা জন্তু এৰিলে ওলা নাই, কিবা কইলে হাতী এটা দেখা পাম আপোনালোকে, হঠাৎ ভিডিওটো বন্ধ হৈ যায়, হাতী আমাক এটেক কৰিছে, পাৰিলে আমি দেখাম হাতীটো, অঁ চেষ্টা কৰিম, দেখাবলৈ চেষ্টা কৰিম, আহিলেতো মানে আগতে জীৱনটো লৈ পালাম নহয়, পিছত দেখা যাব আৰু কি হয়, কিন্তু এই আৰু আহি আছে মানে দুই এজনে, কিন্তু হাতীৰ মানে লেট্ৰিনখিনি দেখা পাইছোঁ মানে। আমাৰ লগত যিখিনি মানুহ আহিছে তাৰপৰা জংগললৈ যাব মানা কৰিছে, বেছি জংগললৈ যাবলৈ মানা কৰিছে, তো গতিকে আমি আৰু নাযাওঁ, সন্ধিয়া সময় সন্ধিয়া হৈ আহিছে, গতিকে আমি আৰু ভিতৰলৈ নাযাওঁ, বহু ভিতৰলৈ সোমাই আহিছোঁ, ভয়ৰ কথা আছে হাতী ওলাই বাঘ ওলাই, আমাৰ পৰা মানে আমি যিমানখিনি ভয় খাইছোঁ তাতকৈ বেছি ভয় খাইছে ইয়াৰ স্থানীয় যিটো যিখিনি মানে লোকেল প্লেয়াৰ আছে, তাৰ মানে লোকেল মানুহখিনি ভয় খোৱাৰ কাৰণ আছে, সিহঁতৰ এক্সপেৰিয়েঞ্চ আছে আমাৰ নাই, যাৰ কাৰণে সিহঁতে ভয় খোৱাটো স্বাভাৱিক কথা। আজিলৈ ইমানে আৰু মানে ভিডিঅ' আৰু কিছুমান ফুটেজ থাকিব যে
ইয়াতে বোলে এটা মানে ওচৰতে বজাৰ আছে, মানে ইয়াৰ পৰা ভালেখিনি দূৰত যাব লাগে। চ' তাতে এই বজাৰখনৰ নাম আই লাভ ইউ বজাৰ বুলি কৈছে মানে। চ' তাতে বোলে ইয়াৰ মানে ইণ্টাৰেষ্টিং বস্তুখিনি হ'ল বজাৰৰ মানে পকৰী, যিটো পকৰা আছে পকৰা বুঝ এইটো। চ' বলক এই মানে ওলাই গৈ আছোঁ আৰু এইখিনিয়ে আজিৰ ব্লগত। চ' আজিলৈ ইমানেই, ধন্যবাদ। আপোনালোকে যিটো মনোৰঞ্জন পাব জাগাখন চাই বা আপোনালোকৰ যিটো ভিতৰৰ পৰা যিটো ভাব আহিব বা আমাৰ যেনেকে আহি আছে, আমি আগতে চাইছিলো জমদুৱাৰ গৈছিলো এইফালে মানাহৰ ভিতৰতো গৈছিলো, যিখিনি আইডিয়া পাইছো বস্তুখিনি চেমে। এইটো মানে আমাৰ ঘৰৰ একদম কাষত বুলি ক'ব লাগিব, আমাৰ ঘৰৰ পৰা 30 কিলোমিটাৰ্ছ হয়, আমি এক ঘণ্টাতে আহি পাওঁ মানে। এক ঘণ্টা লাগে মানে? এক ঘণ্টা নালাগে মানে, ৰাস্তা ভাল, বহুত ভাল পকা ৰাস্তা, সেইকাৰণে অলপ মানে 40 মিনিটছমান লাগে আৰু। আৰু আমি আজি ফাঁচ হোৱাৰ কাৰণে আমি ৰাস্তা আৰু মানে বৰষুণ পৰিছে তো সেইকাৰণে মানে অলপ পানীটো বেছি, সেইকাৰণে নদীৰ মাজেৰে যাব পৰা নাই, নহ'লে এনে মানে মানাহৰ পানী ইমান বেছি নাথাকে নহয়, লাহে লাহে যাব পাৰে মানে। আপোনালোকে দেখি থাকক, আমি আৰু এবাৰ আহিম খৰালি কালত। চ' ইমানেই, ধন্যবাদ।